So, hello everyone, welcome back to the channel. So, aha koru tomalokor admission process bo bhalke guchi gal. So, we admission lela bhal dore. So, eta amar DM of Assam e tomalokor second round counselling or notice on release kore disen. Eta second round counselling or jodi tomar 11/13 hobo to registration hobo tomalok sabar online registration tomalok 11/13 or bitor hoye jabo. So, je kol candidate first round tomalok participate korisila. So, ekol notun ke aru tomalok registration koriba nalage. Just online choice filling for real. So, to our online choice filling to tomorrow 14/17. So, first one to participate corabore to our car, Newton Gay Station Corriban again. Zibo documents to Malaka Dissila online, Zibo Tangible. Well, to Malaka, choice filling to real or choice locking to real. So, then I go my result to Didibamar 20 of September to Malaka result Didibo. But I wish to Malaka joining or date December 25 or 26 to Malaka Zile to admit college. চাইলে জয়েন কৰিব লাগিব ঠিক আছে সো এখানে নোটিছ আছিল তোমালোকৰ ডিএম হাসামৰ পৰা সো আৰু তোমালোকে সকলো কিছমান কুৱেশ্চন মক একদিন বৰকে সুধি আছে তোমালোকৰ কি এটো কলৈ তোমালোকৰ ফাৰ্ষ্ট ৰাউণ্ড জি কলে পাৰ্টিচিপেট ফাৰ্ষ্ট ৰাউণ্ড জি কলে পাৰ্টিচিপেট কৰিছে কি তোমালোকে সেকেন্ড ৰাউণ্ডত ডাইৰেক্টলি তুমি যাব পাৰা ডিসিশন কৰিব নালাগে কিন্তু জি কলে তোমাৰ ফাৰ্ষ্ট ৰাউণ্ড পাৰ্টিচিপেট কৰা নাই সেই কলে সেকেন্ড ৰাউণ্ডত পাৰ্টিচিপেট কৰিব পাৰিবা কিন্তু তোমালোকে জি ৰেজিষ্ট্ৰেচন নতুনকৈ কৰিব লাগিব আৰু তোমালোকৰ চাইজ ফিলিং বৰ্ড First round participate করবে নতুন রেজিস্ট্রেশন করবে আগে ডাইরেক্ট চয়েস ফিলিং করে লওয়া আর সরিটা এটা চয়েস ফিলিং এটা বহুত ইম্পর্টেন্ট বস্তু হয়ে যায় না তোমার কোশ্চ কলেজ যে কল কলেজ ফার্স্ট রাউন্ড এলো দিছে গিভ চয়েস অফ দোজ কলেজ হুইচ ইউ ওয়ান্ট টু আপগ্রেড সো এটা বহুত ইম্পর্টেন্ট বস্তু এটা হয় এটা চয়েস ফিলিং বহুত ফুল করে দেয় সেটার কারণে তোমার ডাউনগ্রেড হয়ে যায় সো এটা মানে এক্সাম্পল এটা দাও ফার্স্ট রাউন্ড তোমার ধরা জি এম সি পালা ঠিক আছে সেকেন্ড রাউন্ড তোমার বহুতর আহা থাকে কি তোমার তার উপর কলেজ যেনকে তোমার এম সি হোক এস এম সি বা জি এম সি সেইখনত যাব লাগে কিন্তু বহুতে কি করে সব কলেজ দিতে সব কলেজ দিলে কি হয় তোমার এটা জি এম সি পার তোমার তলত আহি যাব সো ডাউনগ্রেড হয়ে যায় সো এইটা নকরিবা তোমালে অকল চয়েস সেই কলেজ যা যে কল তোমার কলেজ লাগে আর ধরা জি এম সির উপর কি আছে এ এম সি বা এস এম সি আছে সেইখান দেয়া তুমি যদি টি এম সি বা ফার্মসি দিতা তোমার জি এম সির পাই টি এম সি ফার্মসি গুলি গুছি যাবে সো সেইটা তোমালে চাই লবা চয়েসটা অকল যে কল যখন কলেজ লাগে সেইটোয়ে তোমালে দিবা আর এটা যিসকল তোমালোকৰ কলেজ এলট হোৱা নাই চ' সেই কলেজ ছেকেণ্ড ৰাউণ্ডত যিমান চইচ আছে চব দি দিবা তোমাৰ এম বি বি এছটো চব দিবাই লগতে তোমাক যদি বিদ্যাচু লাগে বিদ্যাচু তোমালোকে দি দিবা যিসকলৰ কলেজ এলট হোৱা নাই আচ্ছা যিসকলৰ তোমাৰ এতিয়া এম বি বি এছ এলট হোৱা নাই কিন্তু তোমাৰ বি ডি এছ এলট দিছে চ' সেই কলে কি কৰিবা তোমালোকে অকল চইচটো কিহৰ দিবা অকল এম বি বি এছৰে চইচ দিবা কিন্তু আৰু এটা কেছ হয় যিসকল ধৰা এটা ডিব্ৰুগড় বা বি ডি এছ ডিব্ৰুগড় বা শিলচৰ হেৰি দিছে তোমালোকৰ এতিয়া ওপৰৰ কলেজ লাগে যেনেকৈ জি ডি চি লাগে বা এম বি বি এছক লাগি লাগে তুমি এনেকৈ দিব পাৰা যিমান এম বি বি এছ কলেজ আছে চব দি দিবা বাকী আৰু বি ডি এছৰ তুমি জি ডি চি দি দিব পাৰা চ' তেনেকৈ দিব পাৰা আৰু তোমাৰ আৰু এটা কুৱেশ্যন সুধিছিল কি যদি আমি এতিয়া ধৰা আপগ্ৰেড হৈ গ'ল নতুন কলেজ এখন পাই গ'লোঁ তোমালোকৰ চ' আগৰ ছিটটো কি হ'ব চ' আগৰ ছিটটো তোমালোকৰ আৰু ৰিটেন নহয় তোমালোকৰ আগৰ ছিট তোমাৰ কেঞ্চেল হৈ যাব এতিয়া তোমালোকৰ যিসকল নতুনকৈ কলেজ পাবা সেইটো কলেজত তোমাৰ নাম আহি যাব তুমি যালে এডমিশ্যন ল'ব লাগিব আচ্ছা তেনেকৈ চাওঁ আগৰ ছিটটো তোমাক ৰিটাৰ্ণ কৰিব নোৱাৰা তোমাৰ নিউ কলেজত যি নেম আহে তুমি সেইটো কলেজত যায় তুমি এডমিশ্যন ল'ব লাগিব যদি তোমালোকৰ কলেজ যদি আপগ্ৰেড নহয় তেনেহ'লে তোমাৰ যিটো ছিট আছে সেইটো ছিট থাকি যাব সেইটো ছিট আৰু তোমালোকৰ হেৰি নহয় কলেজ আপগ্ৰেড নহ'লে তোমালোকৰ যিটো ছিট আছে সেইটো ছিটে থাকি যাব আৰু যদি তোমালোকৰ কলেজ আপগ্ৰেড হৈ যায় তোমালোকৰ এতিয়া যিটো কলেজ আছে সেইটো ছিট তোমাৰ কেঞ্চেল হৈ যাব সেইটো ছিট তোমালোকৰ বেলেগ আহি যাব আৰু তুমি তেনেকৈ আপগ্ৰেড হৈ যাবা বহুত ইম্পৰ্টেণ্ট বস্তু যিটো মানে বহুত ইম্পৰ্টেণ্ট হয় চ' এতিয়া ষ্টেট ভেকেঞ্চি ৰাউণ্ড যোনটো হ'ব তোমাৰ যোনটো আমাৰ ফোৰ্থ ৰাউণ্ড বুলি কওঁ চ' ষ্টেট ভেকেঞ্চি ৰাউণ্ডত কোন কোনসকলে পাৰ্টিচিপেট কৰিব পাৰিব চ' ষ্টেট ভেকেঞ্চি ৰাউণ্ডত বহুত ছিট বহুত কম থাকে মানে ৰেয়াৰলি বহুত ছিট ওলোৱা চান্স থাকে বা এটা দুটা ছিটে ওলাব লাগে চ' তোমাৰ যদি তোমালোকৰ এতিয়া যিসকলে বি ডি এছত আছে ধৰা বি ডি এছত থকাবোৰে তোমালোকৰ এতিয়া ফাৰ্ষ্ট ৰাউণ্ডতো বি ডি এছ আহিল ছেকেণ্ড ৰাউণ্ডতো বি ডি এছ আহিল চ' তোমালোকে মপাৱত চিয়'ৰলি পাৰ্টিচিপেট কৰিব পাৰিবা কিন্তু তুমি মপাৱত যদি তুমি বি ডি এছ ছিটটো লৈ থৈ দিছা মপাৱতক চ' তোমালোকে তাৰ পিছৰ ৰাউণ্ড যিটো ষ্টে ভেকেঞ্চি ৰাউণ্ড হয় সেইটোৰ কাৰণে তুমি এম বি বিছৰ কাৰণে তুমি এপ্লাই কৰিব নোৱাৰিবা তোমাৰ ৰাউণ্ড তাতে হেৰি হৈ যাব থাৰ্ড ৰাউণ্ডকলৈকে তুমি লাষ্ট পাৰ্টিচিপেট কৰিব পাৰিবা তোমাক হোৱাৰ এম বি বিছে হওক বা বি ডি এছে হওক তাৰ পিছৰ ৰাউণ্ডত তোমালোকে ষ্টে ভেকেঞ্চি ৰাউণ্ডত তুমি পাৰ্টিচিপেট কৰিব লাগিব ষ্টে ভেকেঞ্চি ৰাউণ্ড কাৰণে হয় যাৰ যিসকলে মানে এতিয়ালৈ একো ছিট পোৱা নাই মানে ধৰা তোমাৰ এম বি বিছতো পোৱা নাই বি ডি এছতো পোৱা নাই চ' সেইসকলে তোমালোকৰ সেই ষ্টে ভেকেঞ্চি ৰাউণ্ডত পাৰ্টিচিপেট কৰিব পাৰিবা যদি তোমালোকৰ তোমালোকে এতিয়া বি ডি এছ বি ডি এছত যদি নাম দিয়া নাই
অকল এম বি বিএছৰ কাৰণে দিছে, মানে এম বি বিএছ তুমি পোৱাই নাই কিন্তু বি ডি এছ পালাই, কিন্তু বি ডি এছত তোমালোকে নাম দিয়া নাই, সেইটো কাৰণে সেই ক'লে তোমাৰ ষ্টেট ভেকেঞ্চি ৰাউণ্ডত পাৰ্টিচিপেট কৰিব। সেইটো এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয়, চাই ল'বা তোমালোকে। সেইকাৰণে তোমাক যি বি ডি এছ কৰিবা একদমো মন নাই, চ' তুমি বি ডি এছত হেৰি চইচ নিদিবা, তুমি অকল এম বি বিএছৰ কাৰণে টাৰ্গেট কৰি আছা, তুমি এম বি বিএছৰ কাৰণে দিয়া। নহ'লে যদি ষ্টেট ভেকেঞ্চি ৰাউণ্ডত চাপ'জ কৰি দিছোঁ বহুত ৰেয়ালি হয়, তোমালোকে চাৰিটামান ছিট বাছি গ'ল, চ' তুমি যোন বি ডি এছত ছিটটো পাইছা তেনেহ'লে তোমালোকে এইটো আপগ্ৰেড কৰিবা নোৱাৰিবা এম বি বিএছত, কাৰণ তোমালোকৰ থাৰ্ড ৰাউণ্ডতে তোমাৰ ষ্টপ হৈ যাব যদি বি ডি এছতো আছে আৰু। চ' সেইটো চাই ল'বা তোমালোকে। আৰু চ এতিয়া তোমালোকৰ যদি হেৰি কলেজ আপগ্ৰেড হৈ যায় ছেকেণ্ড ৰাউণ্ডত, চ' ছেকেণ্ড ৰাউণ্ডত কলেজ আপগ্ৰেড হ'লে তোমালোকৰ এতিয়া যিসকলৰ পাইছা কলেজত তোমাৰ ডকুমেণ্টছবোৰ ৰাখি থৈ দিছা, চ' সেইবোৰ এতিয়া তোমালোকৰ কলেজত এটা আপগ্ৰেড হৈ গ'লে তোমাৰ কলেজত এটা এপ্লিকেশ্যন দিব লাগিব কি মোৰ কলেজ আপগ্ৰেড হৈছে, চ' মোক ডকুমেণ্টছবোৰ ঘূৰাই লাগিব। চ' কলেজে তোমাক তেনেকৈ ডকুমেণ্টছবোৰ ঘূৰাই ল'ব, আৰু তোমালোকে ডকুমেণ্টছবোৰ লৈ ল'লে নেক্সট যিটো কলেজত তোমালোকে আপগ্ৰেড হৈছে সেইটো কলেজত যাইলে তোমালোকে এডমিশ্যন ল'ব লাগিব সেই ডকুমেণ্টছবোৰে। আৰু যিটো তোমাৰ ফিজ লৈছিল তোমালোকৰ এতিয়া যিটো ফিজ লৈছে সেই ফিজটো তোমালোকক ঘূৰাই দিয়া হ'ব, কিন্তু এতিয়া যিটো আমাৰ গভৰ্ণমেণ্টেল ফিজ আছে গভৰ্ণমেণ্টেল ফিজটো কাটি ল'ব, বাকী যিমান ফিজ আছে সেই ফিজবোৰ ঘূৰাই দিব। এইটো টাইম লাগে, লাইক ওৱান পইণ্ট ফাইভ মান্থছ লাগি যায়, তাৰপিছত তোমালোকে পইচাটো ঘূৰাই পাইছে বুলি। আৰু এটা ইম্পৰ্টেণ্ট কথা, তোমালোকৰ এতিয়া যিটো পি ডাব্লিউ ডিৰ কৈছিলোঁ, মই তেনেকৈ কৈছিলোঁ ন, তোমাৰ 67 ছিট এলট কৰাইছিল উইদাউট এনি ভেৰিফিকেশ্যন। চ' সেইটো মই কৈছিলোঁ আগতে ছিট ৰিটাৰ্ণ হ'ব, বহুতকেইটা ছিট ৰিটাৰ্ণ হ'ব, কেঞ্চেল হৈ যাব বহুতৰ। চ' তেনেকৈ চোৱা তোমালোকৰ 67ৰ ভিতৰত তোমালোকৰ অকল 13টা ছিলেক্ট কৰা হৈছে। চ' তাৰ ভিতৰত জেনেৰেলৰ 8টা ছিলেক্ট কৰিছে, তাৰপিছত এটা অ'বিচি দুটা আৰু এছ চি দুটা। চ' টোটেল ছিট তোমাৰ 67/13 মাইনাছ কৰিলে 54টা ছিট তোমালোকৰ ৰিটাৰ্ণ হ'ব। চ' যোন ৰিটাৰ্ণ হোৱাৰ হেৰি আছে, জেনেৰেলৰ কাৰণে 29টা ছিট ৰিটাৰ্ণ হৈছে, আৰু ই ডাব্লিউ এছৰ কাৰণে 12টা ছিট, আৰু এছ চি কাৰণে 3টা ছিট, আৰু অ'বিচি কাৰণে 10টা ছিট তোমালোকৰ ৰিটাৰ্ণ হৈছে। চ' আৰু তেনেকৈ এন আৰ আইটো তোমালোকৰ যিমান ছিট আছে আৰু তাৰ ভিতৰত তোমাৰ 30টা মিনিমাম ছিট তোমালোকৰ এন আৰ আইৰ পৰা ওলাব আৰু চিয়লি ওলাব। আৰু তেনেকৈ অল ইণ্ডিয়াৰ তোমালোকৰ 15-20 ষ্টুডেণ্টে তোমালোকৰ ল'ব। চ' তেনেকৈ বহুতকেইটা ছিট আৰু খালী হৈ যাব। চ' জেনেৰেলৰ কাৰণে ছেকেণ্ড ৰাউণ্ডত কাটক কমাৰ বহুত চান্স আছে, কমিব, চিয়ৰলি কমিব। চ' তোমালোকে জেনেৰেলৰ কাৰণে বা ই ডাব্লিউ এছৰ কাৰণে চাওক, অলমষ্ট চেমেই যাব জেনেৰেল ই ডাব্লিউ এছ। চ' ছেকেণ্ড ৰাউণ্ডত 16-12ৰ ভিতৰত যাব লাগে। চ' ইমানেই আছিল আৰু কাটক, ইমান যাব আৰু। বাকী যিমান কেটেগৰি আছে, চ' কেটেগৰিবোৰ ইমান এটা নকমে কিন্তু কমিব আৰু, লাইক 3-4 নম্বৰ কমিব বেলেগ কেটেগৰিবোৰৰ। কিন্তু জেনেৰেলৰ বহুত ডিক্ৰিজ হ'ব, জেনেৰেল ই ডাব্লিউ এছৰ ডিক্ৰিজ হ'ব, কাৰণ ছিট বহুত খালী হ'ব জেনেৰেল ই ডাব্লিউ এছৰ। চ' ভিডিঅ'টো ইমানেই আছিল আৰু। আৰু যদি কিবা ডাউট আছে তোমালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰা বা মোক পাৰ্চনেলি সুধিব পাৰা, ইনষ্টাগ্ৰামত মোৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, তোমালোকে মোৰ ইনষ্টাগ্ৰামতো সুধিব পাৰা কিবা জানি আছে। আৰু হাঁ, বহুতে সুধি আছে কি হোষ্টেলৰ কথা, কি এতিয়া যিকলৈ এডমিশ্যন হ'ল নতুনকৈ, চ' হোষ্টেল কেইটা হ'লে ল'ব। চ' সেইটোৰ কাৰণে তোমালোকে যিখন কলেজ পাইছা তাৰে তোমালোকৰ চিনিয়ৰক সুধিব পাৰা, চিনিয়ৰৰ পৰা ইনফৰ্মেশ্যন ল'ব পাৰা। হয়তো বহুতৰ হোষ্টেল এতিয়ালৈ এলট হোৱা নাই, কাৰণ ছিট খালী নাথাকে হোষ্টেলত। চ' সেইটো কাৰণে তোমাৰ চিনিয়ৰক সুধি ল'বা কেইটা খালী হ'ব, তেনেকৈ তোমালোকৰ হোষ্টেলক লৈ গুচি যাবা। লাইক 1 অক্টোবৰ তোমালোকৰ ক্লাছ আছে, চ' তাৰে আগে আগে তোমালোকৰ 28-29ত তোমালোকৰ হোষ্টেলত গুচি যাবা, অলপ চেটেল হ'ব লাগে। আৰু বাকী লখিমপুৰৰ মই কৈ দিম বাৰু, এতিয়ালৈ হোষ্টেল আমাৰ খালী নাই। চ' হোষ্টেলটো আমাৰ চলি আছে, মানে কথা বতৰা চলি আছে কি হোষ্টেল খালী কৰিব লাগে। চ' সেইটো কাৰণে সুধি ল'ব পাৰে কেইটা খালী হয়। চ' ভিডিঅ' ইমানলৈ আছিল, ভিডিঅ' চাই ভাল লাগিলে যেন লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। ঠিক আছে, বাই।